মই ভাবা হাৰি গৈছিলো মই গাড়ী ধুব লাগিল ন গাড়ী ভাই চবে ধুইছে গাড়ী আমি এই যে ধোৱা নাই আমি যাওঁ মালা আনছা কি কৰিছে কি আলোচনা কৰিছে এই আমি পূজাৰ মেল মাৰি আছো ৰ বিশ্ব আজি বিশ্বকৰ্মা পূজা আমি পাহৰি গৈছিলো ভাটিবিলে আমি হেৰি কৰিম দিয়া এতিয়া গাড়ী ধুম আমি গাড়ী ধুব যাম এতিয়া গাড়ী ধুব হ'লে ভাটিবিলে আমি ফুৰবে যাম পূজা চাব যাম পূজা চাব গেলি এতিয়া আমি গাড়ী ধুব যাওঁ আমি গাড়ী আজি বিশ্বকৰ্মা পূজাই মোবাইলটো ধুইলে ৰ জয় বিশ্বকৰ্মা পূজা বিশ্বকৰ্মা পূজা চাই আমি ধুব লাগিব বহুত লেতেৰা হৈছে বাপ্পা ৰাতি চাপি চাব লাগিব না আজি যাৱে ধুই হ'ব ভালকে মাজি দিয়ে আৰু লেতেৰা হৈছে একদম বাপ্পা ৰে বহুত দিন চলোৱাই নাই তেল চেল চলোৱা বহুত পইচা হৈছে নোহোৱা হৈ গৈছে একেদিন তেলৰো দাম বাঢ়িছে কি কৰিবি কেনেকৈ চলাম মালাডালটাতো থৈছিলো ভালকে মালাডাল দিব লাগিব এতিয়া আমি আজি মজা লাগবে চলে খেলা সাইকেল বুঝছি না সাইকেল हम आजले हो जा रहा रोजी পানীয়ে গুড়ে খেলে গাড়ীখন ধুই হ'লে ফুৰিব যাব লাগব বাপৰে বাপ বা ইমান ওজন নিপিনে পানীৰো ওজন বাঢ়ছি নিপিনে পুরো মাছ গেল গাড়ি বাপরে বাপ গাড়িও একদম লতারিতে পাওয়া গাড়ি নিয়ে আমাকে আমাকে ধুই দেওয়ার রক্ত করছি ডিস্টার্ব নেই বিদে আপি সিপি যাবা লাগবে ঠোকা ঠোকা আপি গেলে নদী পছন্দ করবে হয় নাই গাড়ি তারপর যে বিশ্বকর্মা আজি নদী কেনে কথা হবো ভাই ঠোকা ঠোকা আপি গেলে মোকে লাইন মেরে লাগবো বাকিবিলাক লাইন মিলে নহব তো ভালকে ধরে যাও কথা আছে ভাই उड़े जब जब जुल्फे तेरी उड़े जब जब जुल्फे तेरी मालादाल देवे रो बाप रे बाप कर्म विश्वकर्म চবে সাইকেল গাড়ী গিলে ধুই আছে মই মোৰ কেতিয়াম খান ধুলৈ আৰু বহুত দিন হওক চাইকেল ধুৱাই নে বন্ধনে বসে দি লৈছিলো চাইকেল ভালকে ধুই দেও মই লৈছিলো ধুই দেও এইবাৰ চাইকেলত মালা দিব পইচাই নাই এইবাৰ ভাল হৈছে মালা আছে ইদালে দিলে ভাল হ'ব এইবাৰ মই সোণৰ মালা দিম চাইকেলত বঢ়িয়া হ'ব বে বঢ়িয়া হ'ব চলে চাইকেল বঢ়িয়া লাগব ইমান দেৰি কৰি লাগে ইয়াতে এতিয়া অহা নাই থুকা থুকা আপি গেলে কিজানি গেলাকে আজি ঘৰত আইনে নাই বে তাকে তোৰ ইমান দেৰি কৰিছে গাড়ীখন চলবা দিবি না আজি মোক চলবি দিয়ে তই চলবি আজি হ'ব দে এটা লাগছে রে পূজা চাবলৈ ওলালো নতুন কাপোৰ পিন্ধি লৈ ইমান দেৰি কৰিলি বল দেখিছে রে ঘর নহয় বল
হাই গাইজ, আমি এটা নতুন চেনেল খুলিছোঁ, চেনেলটোৰ নাম হ'ল ফানি ষ্টাৰ। যদি আমাৰ পূজক লগৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু বেল আইকনটো দি দিবলৈ বিলকুল নাপাহৰিব আৰু লগতে